আজি কিছুদিনৰ পৰা আমাৰ ইয়াত বন্য জন্তু অৰ্থাৎ বাঘ হাতী আটাইখিনিৰেই সন্ত্ৰাস হৈ আছে। কিন্তু আমাৰ এতিয়া ডাঙৰ অসুবিধাটো হৈছে কি, যে আমি ইয়াত আমাৰ যি পোহনীয় জন্তু গৰু ছাগলী আদি আমি পুহিব নোৱাৰা হৈছোঁ। আজি যিটো কাণ্ড হ'ল, আজি আমি আঠটামান ল'ৰা গৰু চৰাই আছোঁ, মানে দুই নলমান আঁতৰত আমি বহি আছোঁ, তেতেলিৰ তলত তাতে ফল মূলৰ গছ আছে, তাৰ সিফালে আমাৰ গৰুখিনি চৰি আছে। গৰুখিনি চৰি থকাৰ অৱস্থাত ঢেকীয়াপতীয়া বাঘটো আহি একদম এনেকৈ গৰুখিনি খেদিছে যে বাঘৰ একদম গৰুৰ মাজত আহি সোমাই গৈছে। অকণো ভয় কৰা নাই, বাঘটো একদম সাংঘাতিক কাৰ্যেশ্বৰ বাঘ। কিন্তু আৰু তাৰ যি মোচন, আমাৰ ইয়াৰে চম্পক হাজৰিকা, অমূল্য বৰা, তাৰপিছতে আমাৰ জান বুলি আৰু আমাৰ এজন ভাইটি বুলি আছে, উপায় নাপায় আমি মাটিত মাৰিছোঁ, গছত মাৰিছোঁ, না সি মানে একদম যোৱা নাই। তাৰপিছতে আমাৰ এইখিনি আমাৰ ভাগিনাজন জান বুলি, তেখেতক বোলো তই যাচোন, তোৰ যদি ঘৰতেই আমাৰ ফটকা আছে লৈয়া, নহ'লে বাঘটো আমাক এতিয়া গৰু নিবলৈ নিদিব, দিগদাৰ কৰি দিব, আমাৰ গৰুখিনি ইফালেও নাযায়, এতিয়া ইফালেও নাযায়, আনিবও নোৱাৰা হৈছে, অত্যন্ত ভয় কৰিছে। মোৰ এজনীটো বগা গৰু একদম কিনাৰে দি, বাঘটোৰ কিনাৰে দি আহি কোম্পানীৰ ৱাল একে জাপ মাৰি একে জাপেই আহি পেলাই ঘৰ পালেহি, ভয়ত ক'ব নোৱাৰে তাই। এইখিনিতে বাঘ ওলাইছে, সি টচ মাৰি দিলেতো বাঘটো এইখিনিতে, এইখনত এই গোলজোপাৰ পৰা অলপ সিফালে সেইখন ফিল্ডখনত, যে এই বাঘটোৱে কিন্তু আমাক বহুত ক্ষতি কৰিব, তাৰ কাৰণে গাঁও সোমাইছেহি, কাৰণ গাঁও পালেহি, সোণাৰী কামাখ্যা গাঁও পালেহি, আৰু সি হয়তো আজি লঘোণে আছে বা ভোকত আছে, সি কিন্তু গোহালি ঘৰত আজি হয়তো এটেক কৰিব পাৰে। গতিকে আমাৰ ফৰেষ্টৰ ফালৰ পৰা অকণমান আহি পেলাই হেল্প কৰিলেও ভাল হ'ব, ক'ব নোৱাৰি নহয় বাঘটো এতিয়া ক'লৈ গৈছেগৈ, ক'লৈ চাই ৰাতি আমি দেখা কৰা নাই, গতিকে আমাক অলপ ফৰেষ্টৰ ফালৰ পৰা সহায় কৰি দিলেও ভাল হ'ব, ফটকা চটকা দি কৰি, আৰু অকণ উজাগৰেতে আমাৰ ল'ৰাখিনিও থাকিব পায়, এতিয়া নহ'লে আমাৰ ইয়াত কিন্তু এতিয়া যিকেইটা আমাৰ পোহনীয়া জন্তুকেইটাৰ বাহিৰেতো অন্য ইয়াত একোৱেই কৰিব নোৱাৰো, এতিয়া মানুহো থাকিব নোৱাৰো। এতিয়া বাঘটোৱে কিজানি বন্দুক বুলি জংঘলৰ পৰা বাঘটো জাপ মাৰি দিলে, আগৰ পিনে কোনে জাপ মাৰিলে, আমাৰ এই বামৰ পিনে জাপ মাৰি দিলে। আমি প্ৰথম অৱস্থাত মানে আমি আঠজন আছিলোঁ, আঠজনে গৰু চৰাই আছিলোঁ, এতিয়া গৰু হেৰি কৰি আছো, এতিয়া গৰু যাতে চব খালে কিয় চব খালে, তেতিয়া হেৰি আছিলে কেইটা বাঘ, এটা কি বাঘ, দেখিলো আৰু এই আপোনাৰ জখৰন্ধা খিলঘাট সংযোগীৰ পথৰ নিচেই কাষতে বাঘটো ওলাইছে, আৰু আপোনাৰ এতিয়া বাঘজনে বাঘটোৱে কি কৰা আমাৰ সোণাৰী কামাখ্যা গাঁও মানুহক ক'ব নোৱাৰি, এই সন্ধিয়া চাৰে সাত সাতলৈ বিছ মিনিট আগতে বাঘটো আহি ৰাস্তাৰ কাষতে ওলাই আছে, আৰু মানুহৰ মানে এতিয়া দিগদাৰ হৈছে, কাৰণ গোহালি ঘৰত সোমাই বাঘে, এতিয়া দেওবাৰৰ দিনাখন আপোনাৰ এজনী গৰু মোৰে